অসম চৰকাৰৰ শিক্ষা বিভাগ আৰু সমগ্ৰ শিক্ষা অভিযান অসমৰ গাঁথনি আৰু শিশুৰ সৰ্বাংগীন বিকাশৰ উপযুক্ত পৰিৱেশ সুনিশ্চিত হ'ব লাগিব আৰু এই উদ্দেশ্যে আৰম্ভ হ'ব গুণ উৎসৱ। 44,251খন প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ক মূল্যায়ন কৰাৰ বাবে গুণৰ এই উৎসৱ আৰম্ভ হ'ব অসমৰ প্ৰত্যেক জিলাতে তিনিটা পৰ্যায়ত। গুণ উৎসৱৰ প্ৰথম পৰ্যায় ৰূপায়ণ হ'ব 11 মে'ৰ পৰা। দ্বিতীয় পৰ্যায় ৰূপায়ণ হ'ব 23 মে'ৰ পৰা আৰু তৃতীয় পৰ্যায় ৰূপায়ণ হ'ব 1 জুনৰ পৰা। আহক আমি সকলোৱে শিশুসকলৰ শিক্ষাৰ গুণগত মান উন্নত কৰাৰ এই যাত্ৰাত অংশীদাৰ হওঁ। অসম চৰকাৰৰ শিক্ষা বিভাগৰ একান্ত প্ৰয়াস।